ভালনে এটা ভালে আছে পিন্ধি লওক এখন আৰু চবেই মোৰ মতে সেইদিনা মই কালি কৈছোঁ কোনোবাই কৈছে বৰ হিট লাইন হৈছে তই কোৱাটো বোলো কি হ'ল মই বোলো আপোনালোকে কাণেৰে শুনিছে মুখেৰেতো শুনা নাই এইখন পিন্ধি ল'ব পাৰি এয়া বৌৱে পিন্ধি আছে মাহীয়ে পিন্ধি আছে চাওকচোন আমাৰতো উপায় নাই চাওক এটা কথা কৈছোঁ মই এবাৰ ভালকৈ শুনিব দেই মই কথাটো কৈছোঁ যে দৰকাৰী কথা এটা কৈ আছোঁ যে অসমত এতিয়াও প্ৰকোপটো নাই হোৱা আৰু একমাত্ৰ আমি বচাব পাৰিম নিজৰ ঘৰখন নিজৰ বন্ধুবোৰ আৰু অসমখন যদি এইখন পিন্ধি থাকোঁ বুজিছে নাই কথাটো গতিকে পিন্ধি লওক সেয়া কালিও কৈছোঁ লিপষ্টিক লগাই তেওঁ এতিয়া কেনেকৈ পিন্ধে বৰ দিগদাৰ হৈছে ইফালে ইফালে চায়ো দিছে হ'ব দিয়ক আৰু একো নহয় পিন্ধি লওক সাৱধান হওক অসমখন আমি চবেই সুৰক্ষিত কৰোঁ নিজৰ নিজৰ ঘৰ সুৰক্ষিত কৰোঁ বিৰাট দৰকাৰী পৃথিৱীত যিটো অৱস্থা এতিয়া আমি বৰ ভাল অৱস্থাত আছোঁ কাইলৈ যদি গোটেইখন বন্ধ হৈ যায় দুখ লাগিব আৰু আপোনালোকে মোৰ কথা শুনক কিয় কৈছোঁ গুৱাহাটীত অলৰেডি বিহু আজি গম পাইছোঁ আৰু নহয় মানা কৰি দিছে ইমান বাঢ়িছে কামৰূপ জিলাত আপোনালোকৰ এতিয়াও ভালে আছে পিন্ধি থাকক বৰ আৰামত ঘূৰি ফুৰিব পাৰিব নহ'লে গোটেই পথচালাখন বন্ধ হৈ যাব এজ চিম্পল এজ ডেট আৰু এইখন পিন্ধি থাকিলে এইটো নাবাঢ়ে এজ চিম্পল বেয়া নাপাব এইটো আগতে মই বহুত কথা কওঁ মোৰ মনত আছে পাপনিছবিলাক আছে নাই পাপনিছবোৰ আহিছে নাই তহঁতকেইটাইতো মোৰ কথা শুনো এটলিষ্ট পিন্ধি থাক আৰু কথাটো হ'ল যে আগতে মই গছ ৰুব কওঁ কিবা কওঁ এইবছৰ এটাই অনুৰোধ কৰিব আহিছোঁ এইখন পিন্ধক ঠিক আছে বাইদেউ আজি যদি আচলখনে এনেকৈ নাক মুখখন ঢাকি লওক ইমান ধুনীয়া দেখিছে আপোনাক যি নহওক